নমস্কার বন্ধুসকল, আপোনালোক সকলোকে পোনপ্ৰথমে মোৰ অসম জ্ঞান চেনেলটোলৈ স্বাগতম জনাইছোঁ। মানে গুৱাহাটীক আহিছোঁ ৰ'ব, মানে গুৱাহাটীক যোৱা ভিডিঅ'টোতে আহিছিলোঁ, কিন্তু যোৱা ভিডিঅ'ত গুৱাহাটী কথা শেষ কৰিব নোৱাৰিলোঁ চাই। সেইবাবে ভাবিছোঁ এটা ছেকেণ্ড পাৰ্ট কৰি দিওঁ। মানে যোৱা ভিডিঅ'টোত প্ৰায় বাৰ মিনিটৰ বেছি হৈ গৈছিল মানে ভিডিঅ'টো, আৰু বেছি দীঘল হ'লেতো আপোনালোকে স্কিপ কৰি গুচি যায়। গতিকে ভাবিছোঁ ছেকেণ্ড পাৰ্ট এটা কৰি দিওঁ আজিৰ এই ভিডিঅ'টোত। সেই ভিডিঅ'টোতকৈ বেছি ভাল লাগিব, চাই দিওঁ আপোনালোকে ভিডিঅ'টো। এতিয়া আমি আহি পালোঁ ফেঞ্চি বজাৰ, মানে ফেঞ্চি বজাৰ কাপোৰৰ কাৰণে বিখ্যাত ফেঞ্চি বজাৰ। আপোনালোকে কাপোৰ চাপোৰ কিনিব ফেঞ্চি বজাৰক আহিব, এই বহুত কমত পায় মানে ফেঞ্চি বজাৰত কাপোৰবোৰ, আৰু ভাল কোৱালিটিও পায়। মানে মইতো বহুত ফেঞ্চি বজাৰৰ পৰাই কিনো আৰু, কি ক'ম। মানে ফেঞ্চি বজাৰত বস্তু কিনিব মানে কাপোৰ চাপোৰ কিনিবলৈ সুবিধা। মানে পাণ বজাৰ মে আপকা সাগৰে, পাণ বজাৰ শিক্ষাৰ ঘাই কেন্দ্ৰ গুৱাহাটীৰ এই পাণ বজাৰ। বিভিন্ন ধৰণৰ যি কিতাপ লাগে গোটেই পায়, মানে অসমৰ বেছিভাগ কিতাপ মানে এই পাণ বজাৰলৈ আহে আৰু পাণ বজাৰতে পায়। বেলেগত নাপালে পাণ বজাৰত পাবই। শিক্ষাৰ ঘাই কেন্দ্ৰ স্বৰূপ পাটান কলেজ আছে পাণ বজাৰত। এয়া হৈছে কাছাৰী, আৰু কাছাৰীতে আছে আপোনালোকৰ সকলোৰে প্ৰিয় ৰূপেৱে। জানো সকলোৰে প্ৰিয় বুলি সকলোৰে উঠিবৰ ইচ্ছা আছে। এইটো বিল্ডিংটো দেখিছে, সেই বিল্ডিংটো এই তাৰ পৰাই যায় ৰূপেৱে। আৰু এই ৰূপেৱে উত্তৰ গুৱাহাটীলৈ আপোনালোকে বৰ্তমান যাব পাৰিব 60 টকাত, কিন্তু অহা যোৱা আপোনালোকৰ লাগে 100 টকা। মানে 100 টকা হ'লে আপোনালোকে উত্তৰ গুৱাহাটীৰ পৰা ৰূপেৱে উঠি ঘূৰি আহিব পাৰিব। আৰু এই সেইফালে মই আঙুলিৰে দেখুৱাই দিছোঁ আপোনালোকক, এই সেইফালে এই দেখিছে সেই ফিল্ডখন, সেই ফিল্ডখন হৈছে জজ ফিল্ড। জজ ফিল্ড তাত মানে খেলা চেলা হয় আৰু, মানে ক্ৰিকেট চিকেট খেলে জজ ফিল্ড। গুৱাহাটী ওচৰত আপোনালোকে পাব, মই অলপ জুম কৰি দিছোঁ, এই দেখিছে এইটো জুম কৰি, এই গুৱাহাটী উচ্চ ন্যায়ালয় মানে গুৱাহাটী হাইকোৰ্ট, মানে হাইকোৰ্ট গুৱাহাটী হাইকোৰ্ট বুলি যদি থাকে, এই দেখুৱালোঁ হৈছে গুৱাহাটী হাইকোৰ্ট। আৰু এনেকৈ অলপ গ'লে আমি পাম কি, হেৰি লতাশিল পাম, লতাশিল খেলপথাৰ পাম। সেইখন হৈছে বিখ্যাত লতাশিল খেলপথাৰ। এইখন লতাশিল খেলা চলি আছে কোন গাছ, এই প্লেনেটৰিয়াম মই ভিডিঅ' বনাইছোঁ আগতে প্লেনেটৰিয়ামত। এই ৰাহা কিয় ইয়াত জৰি এই আবাৰ, আৰু আমি সোমাব লাগিব এই এই ৰাস্তাটোৰে আইটিলি আইটিলি। আহি পালোঁ পিজি, পিজি ৰ'ব এই পৰিল। পালোঁ দিয়ক আহি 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 পিজি, আহিব কঁকাল বিয়ে গৈছে। হৈ মান তই ইমানৰ মূৰত পিজি গাই কেনে লাগছে, মজা লাগছে না। কিয় কিহৰ এটা ভাৰি আছে মান, বাপৰে ইয়াত আমাৰ কম স্মৃতি জড়িত হৈ আছে ৰা, ৰাতি কেইটা গেলি বহুতে মাজে মাজে। অঁ আমাৰ ৰুমত সোমাব সোমোৱাই নাই, ৰুমৰ ডাইৰেক্ট ওপৰ ফালে আহিছোঁ, ৰুমত সোমোৱাই নাই। ৰুমত সোমাই কিবা হৈ আছে ৰুম, মানে ইয়াতে আগতে আমি বৰষুণ চৰুখন হাতে হাতে বহিছিলোঁ, বহি মানে বহুত আমি কথা কথা পাতোঁ, আৰু ৰাতি ভাত চাত খাই ইয়াত বহু। মন্টু দাক এখন মাত দিয়া ৰ'ব, হয় মন্টু দা আছে না নাহে মানুহ, কি কৰি আছে হ'ব দা, কিয় হাত বনাই চুলি তুলি কিবা আহিছে মন্টু দা আছো। ৰুমৰ অৱস্থা চাওকে কি হৈ গৈছে, মই মুখচাজুকে ঢাকান দি থৈ গৈছিলোঁ কিতাপৰ ওপৰত, মানে সেই তেনেকুৱাই আৰু, মানে ইমান দিন লাৰা নাই একদম। ৰুমৰ অৱস্থা দেখি মোৰ নষ্ট তাৰ মানে, কি ক'ম আৰু, চাফাই কৰোঁ না কিয়ে কৰোঁ ভাবি আছোঁ, চাফা কৰি লাভ নাই ন, চাফা কৰি লাভ নাই। তুমি তুমি সেয়া কৰাই এই লাজ কৰি লাগে, মানে চাফা কৰি লাভ নাই মোৰ হিচাপ এতিয়া আৰু, এতিয়া আৰু মানে আমি অলপ চাফা খাই আহোঁ কিবা। অঁ এটা ভাল কথা, এইটো আমি মানে যেতিয়া লকডাউন আছিল, লকডাউনৰ আগাদিনা হেৰি গৈছিলোঁ ফেঞ্চি বজাৰ, কিবা ফেঞ্চি পল্টন বজাৰত গৈছিলোঁ, পল্টন বজাৰ বিশালত, বিশালত কিনা নহয় বাইদেউ ছাৰ,
বিশালের বাইরত মানে এই শাকটু 50 টাকাত কিনেছিল, অবস্থা একদম দাই এই হেরিয়ান মানে 7 টাকা ধরে ওরা তোমাকে উপহার দিছো যা এইটো মই 80 ভর বিয়াত দিম বলে ভাবছো, পেকিং করে খামি যাতে অলপ চাহ খাও রব মানে একদম ভিতরের পর কলজা হয়ে যা উঠে গেছি কি কম আর বৌদমা হয়ে আছে না বৌদমা গাঁর পর আইলো চাহ খাও রব কেক এক পিছর লগত গাখির দিয়া চাহ খাও রব এতিয়া আমি আইছো ওডিসি মানে ওডিসি না অবার্ডা কাউন্টার মানে ইয়াত বিভিন্ন ধরনের বস্তু পোয়া যায় সব মানে সব সামগ্রী পোয়া যায় ইয়াতে সব মানে এটা চকলেট চকলেট খাও নেকি চকলেট দাম কিমান 10 টাকা চকলেটে খাও রব সিমান টাকা তারিলো মই এটা লও আশীর্বাদ বা কোক গোল চকলেটে খাও দিয়ক ওডিসি কাইজতে এনে সোমাইছিল আচলতে সোমাই বস্তুবোৰো চালো মানে বহুদিন সোমোৱা নাইতো আৰু চকলেটো খাওঁ দিয়ক এনাই গ'লে ভাল নালাগে না তেনেকুৱা আৰু এখন আৰু দোকান আৰু দোকান মানে বহুত ডাঙৰ দোকান ইয়াত চব পায় মানে কিতাপ কাগজৰ পৰা আদি কৰি মানে বিভিন্ন ধৰণৰ চব কচমেটিক বস্তুৰ পৰা আদি কৰি গেলামাল চব পায় ইয়াতে আর ইয়াতে বস্তুর ভাল না মানে আমি তো বহুত বস্তু ইয়ারপর মানে পিজিত থাকতে বহুত বস্তু কিনেছিল মানে বিস্কুট না লাগে দিয়ক বিস্কুট নাই পেলাই দিয়া যাব আজি আমি যেহেতু খরকতা থাকো থাকিলে ললো ওই বিস্কুট একটা তো এতিয়া আমি পিজির ছাতর উপর আছো রব মানে এইখানে ঠাইতে আইলে মানে কিবা আগর কথা বহুত মনত পড়ি যায় মানে ইমান দিন নাই মানে আগতে এতে কম বহিছিলো না এই কান্দোলন ৰবত ৰাতি আহি পেলাই তো চিঞৰি আছিলো মানে এই কথা মনত পৰিলে মানে আজি কিবা সেই এতিয়া আমি গৈ আছোঁ গণেশগুৰি মানে আছিবৰ অলপ মেডিচিন ল'ব আছে এই মেডিচিনখিনি মানে গণেশগুৰি মানে ডাউন টাউনত পায় আচলতে ডাউন টাউনলৈ যাব লাগিব ডাউন টাউনত লৈ মানে যাম এতিয়া আমি পালোঁ হেৰি আমবাৰী পালোঁ আমবাৰী নহয় শিলপুখুৰী নহয় আমবাৰী পাৰ হ'লোঁ ন আমবাৰী পাৰ এতিয়া শিলপুখুৰী পাম আৰু মানে এনেকৈ জোৰত হৈ যাব চাৰি চাই দিয়ক এয়া হৈছে গুৱাহাটীৰ কমাৰ্চ কলেজ আপোনালোক দেখিবলৈ পালে এয়া হৈছে গুৱাহাটীৰ কমাৰ্চ কলেজ আৰু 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 এয়া হৈছে চিৰিয়াখানা এদিন চিৰিয়াখানালৈ ভিডিঅ' বনাবলৈ আহিম ৰ ভালকৈ দেখুৱাম চিৰিয়াখানা একেবাৰে ভিতৰলৈ গৈ আমি এতিয়া পালোঁ ডাউন টাউন হস্পিটেল আন্ধাৰ হৈ গ'লে মানে কি বৰষুণে দিব নেকি মানে গাড়ীৰ ভিতৰত পোহৰটো একদম কমি গৈছে ডাউন টাউন হস্পিটেল পালোঁ মানে ডাউন টাউন হস্পিটেলৰ সন্মুখতে ফাৰ্মাচীত আছে বি অলপ উঘত ল'লে আমাৰ গাড়ীখন মানে সেইফালৰ পৰা ঘূৰি আহিব আহি আছে বকতুলি লৈ যাম মানে একেলগে গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ দিয়ক মানে পিজিৰ পৰা ওলালোঁ ভাত চাত খালোঁ আমাক মন্তুদাই ভাত খোৱালে এইটো মন্তুদা আছে মন্তুদা যাওঁৱে দিয়ক না কি কয় আহিবি মাজে মাজে আহি থাকিম আৰু মানে সিমন্ততে গোটেই বস্তু ল'লে মই লোৱা নাই আছে আৰু গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ দিয়ক যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো কেনেকৈ বেছি কমেণ্ট বক্সত জনাব আৰু যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে আজিলৈ ইমানে ধন্যবাদ